মা যিয়ে আমাক জীয়াই থাকিবলৈ শিকায়। আমি স্পৰ্শ কৰা পৃথিৱীৰ প্ৰথমগৰাকী ব্যক্তিয়ে হৈছে মা। এগৰাকী মাতৃৰ বাবেও তেওঁৰ সৰ্বস্ব পৃথিৱীখনেই হৈছে তেওঁৰ সন্তান। কিন্তু ন মাহ বহু দুখ যন্ত্ৰণা সহ্য কৰি আমাক পৃথিৱী দেখুওৱা আমাৰ আইক বাৰু কেনেকৈ সন্তানে অকথ্য নিৰ্যাতন চলাব পাৰে। স্কুললৈ যোৱাৰ আগতে জীৱনৰ আদিপাঠ শিকোৱা মানুহগৰাকীক নিৰ্যাতন চলাওঁতে বাৰু সন্তানৰ হাত নকপেনে? সমাজত এনে বহু সন্তান আছে যি বৃদ্ধ পিতৃ মাতৃক ভালকৈ এষাৰ মাত দিয়াটো বাদেই অনেক অত্যাচাৰ চলাই এৰি থৈ আহে ৰাস্তা বা বৃদ্ধাশ্ৰমত। তেনে এক জঘন্য কাণ্ড সংঘটিত হ'ল গুৱাহাটী মহানগৰীত। খুঁটাত বান্ধি পুত্ৰই গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে জন্মদাত্ৰীক। সমৰজ্যোতি ভৰালী নামৰ এটা পাষণ্ডই মাতৃক মৰিয়াই মৰিয়াই গাত ঢালি দিলে গৰম পানীও। আনকি বৃদ্ধা মাতৃক চোতালত ৰছীৰে বান্ধিও থৈ দিলে পুত্ৰই। জিলা আয়ুক্ত কাৰ্যালয়ৰ সমীপতেই সংঘটিত হৈছে এই জঘন্য কাণ্ড। পূৰ্বতেও ৰাজ্যত এনে বহু ঘটনা সংঘটিত হৈছে য'ত সন্তানে প্ৰহাৰেই নহয় সন্তানৰ প্ৰহাৰত প্ৰাণো গৈছে পিতৃ মাতৃৰ। চৰকাৰে জ্যেষ্ঠ নাগৰিকৰ সুৰক্ষাৰ বাবে বিভিন্ন আঁচনি ৰূপায়ণ কৰিছে, কিন্তু তাৰ পাছতো জ্যেষ্ঠ নাগৰিকৰ লগত সঘনাই ঘটি থকা জঘন্য ঘটনা কিয় শেষ হোৱা নাই সেইটো এক ডাঙৰ প্ৰশ্ন। নিউজ ডেস্ক, বাৰ্তা।